আৰু চাব পাৰে আগৰ দৰে নাই আৰু আগতে মানে এবিলা পুৰা ভৰ্তি আছিলে বডুলি হলে হয় সাগে গম না পাও তো ইয়াৰ পৰা ভিউটো এনেকুৱা দাই তো আমি এটা যাব লাগিব ইফালে এ হাতছুন সাইডে ও আচ্ছা তো তেনেকুৱা টাইপ তো গাইস এতিয়া যদি মানে গ্লাস অনিয়নৰ কথা কবলৈ যাও প্রাইস হিসাবত বস্তু ঠিক আছে কোয়ান্টিটি ঠিক আছে এটোৰ মিছা নকয় হয় নাই প্রাইস হিসাবত কোয়ান্টিটি ঠিক আছে পেট ভরি যায় বলি বাট তাতে গাই যিহে মানুহ আৰু এটা কথা মই বুজি পোৱা নাই তেওঁলোকৰ লৈ এটা কুৱেশ্যন থাকি যাব তাতে চাব গ'লে কি মোবাইলৰ কেমেৰাটো উলিয়াই উলিয়াই যাব লাগে গম নাপাওঁ আৰু চাব নতুন ভিডিওত আপোনালোকক সকলোকে স্বাগতম জানাইছো একবাৰ যদি কেমেৰাটো ঘূৰাই দিওঁ আপোনালোকে দেখা পাব পুৰা বৰষুণ দি আছে বাকী কেমেৰাত চাগে কেপচাৰ হোৱা নাই এইবিলাক বেলেগ কথা মানে কেচটো হ'ল কি ঘৰত এনে শুই আছিলোঁ একো কাম বন নাই তো ভাবিলোঁ এনে এপাক ওলাই যাওঁ তো অলপ কিবা কিবি খাইও আহোঁ দেখিছিনা গাইজ এই ঘৰতে যে ব্লগবিলাক যে ঘৰত আৰম্ভ কৰিব লাগে তাৰে মেইন ৰিজন এইটো ইমান নইজ আহে ন কি হ'ব তো এইবোৰ ইগনোৰ কৰক মানে কেচটো হ'ল এটা ভিডিঅ' মানে ৰিলছত বহুত কৰি ভাইৰেল হৈ আছে ভাইৰেল গেছ কৰিয়ে ল'লে আপোনালোকে গেছ কৰিছে চাগে এই আলু ভাজা কৃষ্ণ তেনেকুৱা এখন হয় চানমাৰিত এখন নতুন কৰি কেফে খুলিছে গ্লাছ অনিয়ন বুলি মানে ৰিলছত বহুত ভাইৰেল হৈ আছে তো ভাবিলোঁ একবাৰ যাই চাই আহোঁ কিমান কি প্ৰাইজত পায় আৰু শুনামতে বহুত চিপ ৰেটত হয় যিহেতু গমে পায় একো পইচা পাতি নাথাকাৰ দৰে চলি আমি তো চিপ ৰেটত পালেতো ভালেই আমাৰ কাৰণে সেইটো কাৰণে ভাবিলোঁ একবাৰ তাত যাওঁ তাত যাই মেলি খাওঁ কি খোৱা সেইবিলাক আৰু তো গোটেইখিনি ভিডিঅ'টোৰ জৰিয়তে দেখুৱাই আছোঁ আৰু ভিডিঅ'টো আৰু কিবা কিবি হ'ব পাৰে ভিডিঅ'টোৰ মাজত অকল এইখিনিয়ে নহয় অকল খোৱা লোৱা তেনেকুৱাই নহয় তো কমপ্লিট ভিডিঅ'টো চাই থাকক তো হাই হেল্ল' নমস্কাৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল ইনকেডিক্টেড বৰ্তমান বৰষুণ পূৰা জোৰে দি আছে অলপ দেৰি ইয়াতে ৰখি লওঁ ৰখি মেলি ডাইৰেক্ট ওলাই যাওঁ তো তেতিয়ালৈ চাই আৰু গাইছ ইয়াতে ৰখি থকা বিছ মিনিট মানে হ'ল কিন্তু এইফালে গাড়ীত চাব পাৰে আৰু এইফালে এতিয়ালৈ মানে বৰষুণটো কমাই নাই আৰু মোৰ লগত আজি ৰাজীৱ দাও যাব বহুত দিনৰ পিছত ইমান নেলেহুৱা কিয় হৈছা কচোন ঘৰতে ন মানে লাইফত যদি কামোৰ বোলা বস্তুটো পাইছো ন আজি ফাৰ্ষ্ট টাইম পাইছো তাকো ইয়াৰ কাৰণে কাৰণ ৰাতিপুৱা মই ইয়াক ফোন কৰি কিনে কৈ দিছো যে ভাই জলদি ওলাই যা আমি ক'ৰবাত এঠাইত যাম কিন্তু ওলাইছে কেতিয়া কেইটাত ওলাইছা আঢ়াইটা আৰু আহোঁতে আহোঁতে বৰষুণ পালো তো এতিয়া টাইমটো চাওক চাৰিটা বাজে দিয়ক গাইছ তেন্তে ৰখি লওঁ বৰষুণটো কমক যাওঁ চাই থাকক আৰু গাইছ এইফালে আহি গ'লোঁ চানমাৰি ব্ৰিজৰ ওপৰত আৰু চাব পাৰে আগৰ দৰে নাই আৰু আগতে মানে এইবিলাক পূৰা ভৰ্তি হৈ আছিলে গধূলি হ'লে হয় চাগে গম নাপাওঁ তো ইয়াৰ পৰা ভিউটো এনেকুৱা টাইপ তো আমি এতিয়া যাব লাগিব এইফালে এ হাতছোন চাইডে এইফালে যাব লাগিব এইফালে যাই কেনে মানে থোকাখন যিখিনিত আছিলে সেইখিনি জেগাতে হয় তো চাওঁ আৰু তাত যাই মেলি কিমান কি ৰেটত আহে বাকী গাইছ কেফেত যাম বুলি কোৱাৰ লগে লগে চচমা টচমা মাৰি সেই পঞ্চাছ টকাৰ চচমা এশ বিশ টকাৰ ট্ৰেক এইটো লাখ টকীয়াৰ পৰা লিছা ন যিমান দেখিছে গাই সিমানৰ মানুহ নহয় দিয়ক দিয়ক চাই থাকক আৰু গাইছ ইফালে আহি পাই গ'লোঁ আৰু বতৰৰ মহিমা আৰু নাৰীৰ মহিমা যিহেতু ধৰিব নোৱাৰি এইমাত্ৰ বৰষুণ দিছিল আৰু এতিয়া পূৰা ৰ'দ যাচোন যা মানে ইঅ গাইছ ফুটেজ খাব পালি আৰু একোৱে নালাগে য'ত কেমেৰাটো অন কৰি ফুটেজ খাব আহিয়ে যাব বাকী গাইছ আহি পাই গ'লোঁ আৰু ইফালে দেখা হৈছে এইখানে হ'ল গ্লাছ অনিয়ন কেফে আৰু ইয়াৰে যদি এড্ৰেছটো ক'বলৈ হয় একদম ডাইৰেক্ট সেইখন কাষতে থোপকাখন আছিলে অকণমান আগত সেই থোপকাৰ একদম কাষতে হয় তেনেকুৱা টাইপ তো যিহেতু ইমান ভালদৰে গমো নাপাওঁ ফাৰ্ষ্ট টাইম আহিছোঁ আৰু মানুহে গাইছ আপিৰ লগত আহে মই এই দামৰাটোৰ লগত আহিছোঁ খজৰ খাহী দিয়ক গাইছ তেন্তে ভিতৰত সোমাই লওঁ ভিতৰত সোমাই কিবা কি আপি চাপি দেখিছা নেকি আনকমফৰ্টেবল বা জজ দেখিছে না গাইছ মোৰ কিন্তু সেই জজটো নাই দিয়ক তো ভিতৰত সোমাই লগ পাইছোঁ বলক আৰু গাইছ এইফালে ভিতৰত সোমাই আহি কেনে বেলেগ একো নচোৱা কৰি আমি চাব আৰম্ভ কৰিলোঁ মেনুখন ইউ নহোৱাত আমি খাবৰ কাৰণে আহিছোঁ যিহেতু মেনু চোৱা আমাৰ ফাৰ্ষ্ট কৰ্তব্য নে কি কয় আৰু গাইছ ইয়াতে আহি কেনে গম পালোঁ আলু মানে চবতে কমন হৈ গৈছে কেনে লাগিছে ঠিক আছে
আলু ভাজা এন গাইস এফালে আমার কম্বো আহি গল এটো রাজীবৰ এন এটো মোৰ কেনে ঠিক আছে তো টেস্ট কৰি লও ময় টেস্ট কৰি কেনে জনা আছো আৰু ইফালে আহি গল মোৰ প্লেট আৰু ফাস্টতে ফ্রাইড মোমো এটা ট্রাই কৰিলো আৰু খুবে কব যদি হয় খুবে ধুনিয়া আছিলে টেস্টটো বাকি গাইস গোটে ভিডিওটো বেছিভাগ ভয়েস ওভারে কৰিবলগীয়া হল কাৰণ ইয়াৰে বেকগ্ৰাউণ্ডত যিটো সং বাজি আছিলে সংটো লাইক খুবে এডিটেড কৰি আছিল আমাক বিকজ আমি একো বুজিয়ে পোৱা নাই সংটোৰ বিষয়ে সেইটো কাৰণে গোটেইখিনি ভয়েস ওভাৰ কৰিবলগীয়া হৈছে আৰু টেষ্টৰ যদি কথা কওঁ টেষ্ট লাইক কি ক'ম আৰু পূৰা ধুনীয়া আৰু গাইছ এইফালে মমো শেষ কৰাৰ পিছত এইফালে মই চিকেনৰ গ্ৰেভিৰ লগত লৈ লৈছোঁ পোলাও আৰু দেখাটো দেখা পাইছেই ন কি টেষ্টি এটা বনাইছে আৰু টেষ্টো লাইক ধুনীয়া আছিলে আৰু যিটো এইটো মোৰ প্লেটটো আছিল ইয়াত মোৰ তিনিটা আইটেম আছিলে ফ্ৰাইড মমো চিকেন উইথ গ্ৰেভি আছিল আৰু এইফালে পোলাও আছিলে আৰু এই কম্বটো মোৰ লৈছিল 99 আৰু 99ৰ হিচাপত পূৰা ধুনীয়া আছিলে আৰু গাইছ এইফালে কম্বো খাই হেক কৰিলোঁ মানে ইমান দেৰি ব্লগ কিয় কৰা নাছিলোঁ এই স্পীকাৰটোত কিবা এটা গান বাজি আছে একোতো বুজি পোৱাই নাই কিবা বুজি পাইছিলি গানটো আৰু গাইছ আমাৰ জেগাটো চইচ কৰোঁতে ঘূৰিছে ইয়াতে এ চিৰ বতাহ নাপায় কিবা কবি বাকী গাইছ এইফালে কিবা হট চকলেট খাই আছোঁ আমি ভাবছিলোঁ হট চকলেটটো ঠাণ্ডা হ'ব গৰম আহিছে দিয়ক গাইছ এইখিনি খাই লওঁ খাই লৈ কেনে ওলাই যায় বাহিৰত পূৰা ভালদৰে ডিটেইলত গৈ আছোঁ মানে ইয়াতে গান চান বাজি আছে ন সেইকাৰণে ক'ব পৰা নাই চাই থাকক আৰু গাইছ তাৰপৰা খাই লৈ এইবাৰ আহি গ'লোঁ ডাইৰেক্ট দীঘলী পুখুৰী পাৰত মানে ইয়াতে ষ্ট্ৰীট ফুড যিহেতু পূৰা ফেমাছ হৈ গৈছে এতিয়া স্পাইৰেল পটেটৰ পৰা তো গ্লাছ অনিয়নৰ ৰিভিউটো বাৰু দিম তাতে ভালদৰে ভিডিঅ' নবনাৰ কাৰণটো মই কৈ দি আছোঁ এক নম্বৰ কাৰণ হ'ল লাইটিং লাইট মানে তাত নাইয়ে আন্ধাৰ আন্ধাৰ একো দেখাই নাপায় খোৱা বস্তুখিনি মই দেখা পোৱা নাছিলোঁ ফাৰ্ষ্টত আৰু বাকী খোৱা লোৱাৰ সেইখিনি ৰিভিউ ভিডিঅ'টোৰ একদম এণ্ডত দি আছোঁ ভিডিঅ'টো এণ্ডলৈ চাই থাকক আৰু বাকী খাই চাই কেনে লাগিছিল তাতে ঠিক আছিল কম ৰ'ব গাইছ এই মুখৰ হেক্টা হেক্টি গম পাব ৰ'ব কিহৰ কাৰণে তেনেকুৱা এই হেক্টা হেক্টি মুখ কিহৰ কাৰণে গোটেইখিনি কৈ আছোঁ তাৰ আগতে ইয়াতে যে ভাইৰেল হৈ আছে স্পাইৰেল পটেটো সেই খাই বোলে আমাৰ ৰাজীৱ দাই খাবা ন স্পাইৰেল পটেটো খোৱালে খাম খোৱালে খাম তো তেনেকুৱা টাইপ খাই থাককচোন আৰু কি কি হয় বাকী ৰিভিউখিনি দি আছোঁ ৰ'ব ভালদৰে পূৰা তো গাইছ দীঘলী পুখুৰীত যিহেতু ইয়াৰে আগৰ পাৰ্টটো ক'লোৱে মই দীঘলী পুখুৰীত আহিছিলোঁ স্পাইৰেল পটেটো খাম বুলি বাট তাতে গাই যিহে মানুহ আৰু এটা কথা মই বুজি পোৱা নাই তেওঁলোকলৈ এটা কুৱেশ্যন থাকি যাব তাতে খাব গ'লে কি মোবাইলৰ কেমেৰাটো উলিয়াই উলিয়াই যাব লাগে নি গম নাপাওঁ আৰু চাবচোন চববিলাক যাব দিয়ক চববিলাকে কেমেৰাটো ওলাই লৈছে আৰু তাতে যাই কেনে কি হ'ব আৰু খোৱা মানুহত কৰি ফটো উঠা মানুহ বেছি গাইছ বাকী কিনো আছে ইমান মৌ চাইও আজি খাই কেনে খাই আপোনালোকক ৰিভিউ দি আছোঁ মেইন মৌটো কি গমেই পাই চবে ফিলিংছ কেনেকুৱা তোৰ লগত উঠা নাই নেকি মই হেৰি দীঘলী পুখুৰী পাৰত নেমু টেঙা বিক্ৰী কৰিম এটা মূল্যত হ'ব তো যিহেতু ইমান ভাইৰেল হৈ আছে ন অট ভাবিছোঁ মই অলপমান কিবা নতুন টাইপ বিজনেছ তেনেকুৱা কৰিব পৰা যায় হয় নাই পাৰি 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 খালি এটা দিগদাৰ হৈ গ'ল লগত ছোৱালী এজন লাগিব কোনোবাই যদি হয় ডি এম কৰক কোনোবা ধুনীয়া ছোৱালী ডি এম কৰক আমিও ভাইৰেল হ'ম আমাৰোতো মন যায় হয় নাই hours later আৰু গাইছ গটে খাই মেলি এতিয়া ঘৰ মুখে যাত্ৰা মানে কৰি আছো আমি আৰু ইফালে কি হ'ল তোৰ ইমান উদাস হৈ আছো যে মন চন বেয়া নেকি কিয় আপিৰ কাৰণে অ' আচ্ছা তো তেনেকুৱা টাইপ তো গাইছ এতিয়া যদি মানে গ্লাছ অনিয়নৰ কথা ক'বলৈ যাওঁ প্ৰাইচ হিচাপত বস্তু ঠিকে আছে কোৱান্টিটি ঠিকে আছে সেইটোৰ মিছা নকওঁ হয় নাই প্ৰাইচ হিচাপত কোৱান্টিটি ঠিক আছিল পেট ভৰি যায় কম্বটো যদি লয় তেতিয়াহ'লে বাট তাৰে যিবোৰ ডিছবিলাক আছিল ন
মই সিধা কম মই কি লৈছিলোঁ চাইনিজ কিবা তেনেকুৱা আছিল ন কম্বটো মোৰ তো তাতে মোক যিটো চিকেনটো দিছিলে চিকেনটো সঁচা কওঁ মই অনেষ্টলি মই কৈছোঁ চিকেনৰ কেঁচা কেঁচা যিটো গোন্ধ থাকে ন সেই গোন্ধটোৱে জ্বলাইছিল হয় নাই গোন্ধ মাৰিছিলে মে বি এইটো পুৰণা হ'ব পাৰে নাইবা বনোৱাত অলপমান দেৰি হয় তেনেকুৱা টাইপৰ হ'ব পাৰে এইটো গম নাপাওঁ বাকী গাইছ এনেই তাৰে ভিতৰৰ জেগাখিনি ধুনীয়া আছিলে পেইণ্টিং চেইণ্টিং সেইখিনি ভালেই আছিল বাট গৰমৰ দিনত একদম বাঢ়ি নাযাব কাৰণ তাৰে এ চি কাম নকৰে গাইছ কি কবি সেইটোত গৰমত কেনে আৰু তাতে আমি হট চকলেট খাব লৈছিলোঁ কচোন খাই দিলোঁ তো গাইজ 142 লৈছে এটা কাপত মই ভাবিছোঁ কিবা ঠাণ্ডা অৰ্ডাৰ দিছে কাৰণ গৰমো লাগি আছে কিমান আছিল প্ৰাইচটো এক কাপ এক কাপ কিবা 142 আছে এক কাপ আচ্ছা সস্তা এক কাপ এটা কিবা গৰম চাহ দিছে অৰিঅ' বিস্কুট গুলি লৈছোঁ গৰম গৰম তাকে থাকবা পাৰে নাই এ চি কাম কৰা নাই গৰমত মানে কেছটো কি হ'ল মই ভাবি আছোঁ তাতে মই ভাবিলোঁ ঠাণ্ডা কিবা হ'ব চাগে মে বি নামটোও তেনেকুৱা টাইপ আছিল হয় নাই ঠাণ্ডা হ'ব বুলি ভাবিছিলি ন ভিৰ ভি মতলব তো মই তেনেকুৱা ভাবিছিলোঁ বাট তাতে গৰম চাহ এক কাপ লৈছে হৈ যায় তেনেকুৱা টাইপ বাকী এনেই ঠিকে আছিল আৰু যদি এতিয়া স্পাইৰেল পটেটৰ কথা কওঁ মই খাম বুলিয়ে ভাবিছিলোঁ কিন্তু বহুত ভিৰ আৰু তাতে খোৱা মানুহত কৰি ফটো উঠা মানুহ বেছি 60% মানুহে ফটো উঠিবলৈ গৈছে 40% মানুহে খাবলৈ গৈছে তেনেকুৱা টাইপ আৰু তেনেকৈ খায়ো মজা নাই মেইন কথা ইমান মানে ভিৰ ভাৰত তেনেকৈ খাই লাভ মজা নাই গোটেকে যেতিয়া ভিৰ কমিব তেতিয়া আমি যেতিয়া যাম গোটেকে ভিডিঅ' কৰিম ভালকৈ কথা বতৰা পাতিম আৰু ভালকৈ বহি কেনে খাম সেইটো হ'ল খোৱাৰ মজা আৰু তেতিয়া মানে খায়ো ভাল লাগিব হয় নাই আচ্ছা আৰু গম পাইছে যেতিয়া ছোৱালীটোৰ ওচৰত বহি কথা পাতিব পাৰিম মেইন মৌ তাৰ পৰাই আছে পেটটো মচলাটো তাৰ পৰাই আছে আচ্ছা তো তাই যে কৈ আছিলে ন খাই ভাল পাইছে খাই ভাল পাব পাৰে মই এতিয়ালৈ যিহেতু ট্ৰাই কৰা নাই কিন্তু তাৰে কাষত আৰু স্পাইৰেল পটেটৰ আৰু দোকান আছে কিন্তু তাহাঁতৰ তাত কাষ্টমাৰ নাই কাষ্টমাৰ নাথাকাৰ কাৰণটো কি জানে না তাহাঁতৰ লগত আপিয় নাই গাইছ হ'ব হ'লেও তাহাঁতে ভাইৰেল হৈছে আমাৰ একো ক'ব লগা নাই আমি বেয়াও নাপায় তাহাঁতক হয় নাই মনৰ পৰা কিবা বেয়া পায় নেকি তাহাঁতক মনৰ পৰা একো ক'ব লগা নাই কিন্তু এটা বেয়া লাগিব যেতিয়া ইহঁতৰ এইটোতো গম পাওঁ অডিয়েঞ্চটো এটা আমাৰ গুচি যাব তেতিয়া বেয়া লাগিব তেতিয়াতো ভাল লাগি আছে থাকক এনেকৈ থাকক বাকী গাইছ এইখিনি আছিল আজি ভিডিঅ'টো যিহেতু অলপ মোবাইলৰ ভিডিঅ' চিডিঅ' ছেকেণ্ড হেণ্ড বস্তুৰ ভিডিঅ' দি আছিলোঁ তো ভাবিলোঁ আজি অলপমান ওলাই যাওঁ এটা একদম চিম্পল ব্লগ দিওঁ আৰু বহুত দিন ৰাজীৱকো লগ পোৱা নাছিলোঁ তেনেকুৱা টাইপ তো আজিৰ এই ভিডিঅ'টো মই ইয়াতে এণ্ড কৰি দিওঁ যদি ভিডিঅ'টো চাই অলপ হ'লেও ভাল পালে তেন্তে লাইক কমেণ্ট কৰি ৰাখিব চেনেলটো যদি নতুন হয় তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব লগ পাম এটা বেলেগ দিনত এটা বেলেগ ভিডিঅ'ৰ কণ্টেণ্ট লৈ আজিলৈ ইমানেই বাই বাই আৰু